বৰ্তমান সকলোকে স্বাগতম জনাইছো মোৰ নতুন এটি ভিডিঅ'লৈ। এয়া আমি দুই ওলাইছো বেডবাইলৈ বিয়া খাবলৈ যাওঁ। মোৰ মৰমৰ বান্ধৱী বৰ্ণালীৰ আজি বিয়া আছে, যাক আমি মৰমতে গদা বুলি মাতোঁ। আপোনালোককো দেখুৱাম বিয়াৰ পৰিৱেশ, বহুত এক্সাইটেড হৈ আছো। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰিছো, আপোনালোকে সেইলৈকে চাই থাকিব। এয়া মিষ্টাৰক গিফ্ট পেকিং কৰি আনিছে। আমাৰ লগত মোৰ বান্ধৱী এগৰাকীও যাব বিয়া খাবলৈ। তাইক এতিয়া আনিবলৈ গৈ আছো। ক'ত আছে কিয় তাই? বেলেগ ধুনীয়া হৈ আহিলিয়া। আমি সুৰংগৰ মাজে মাজে যাম দেই। জীৱনত দেখাই নাই মই দেই শিৱসাগৰ এনেকুৱা এটা জেগা আছে বুলি। এই মুনুৱে দেখিছ নাই এইটো আগতে? এতিয়া আমি পাইছোহি আৰু বিয়া ঘৰ লাহেকে। পিছে এতিয়া গাড়ীখন ক'ত পাৰ্কিং কৰিবা? আমি নামি দিওঁ ন? বিয়া ঘৰ পাইছোহি, মুদুলি মুদুলি হৈ আছে।
ভালকে থাকিবি দি হ্যাপি মেরিড লাইফ থ্যাংক ইউ মই মরমত হয় গদা বলি মাতু গদা নহয় বনালি লাস্ট পিস আছে আৰু ভালকে থাকিবি দি আমি এতিয়া বিয়া খাই মেলি ঘৰলে গৈ আছো খুবেই ভাল লাগিল বিয়া খাই আৰু বহুত টেস্টি খানা খালো মানে মনু বহুত আৰু কইনালৈ বৰ উৎসাহ থাকিল হ্যাপি মেরিড লাইফ বর্ণালী মনু কই রে আকো ইয়াতে আজিলে ভিডিওটো ইমানতে সামৰণি মাৰিছো যদি ভিডিও চাই ভাল পায় লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব বাই বাই গুড নাইট